খেতিয়কসকলে সিদ্ধান্ত ল'ব এই লোকসভা নির্বাচনত, খেতিয়কসকলে সিদ্ধান্ত ল'ব, শ্রমিকসকলে সিদ্ধান্ত ল'ব, নিবনুয়া যুবক যুবতী 2 কোটিকে চাকরি দিম বলে কৈছিলে তেওঁলোকে সিদ্ধান্ত ল'ব। 16 তারিখে বিজেপি আহিব, 17 তারিখে টোপোলা বানিব, 18 তারিখে বিদেশী যাবগে, এইবিলাক কথা অসমৰ মানুহে পাহৰিলে বুলি হিমন্ত বিশ্ব শর্মা ভাবি লৈছে। হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় 2টা সমষ্টিপা খেলিবলৈ ঠিক কৰিছে। এই 2টা সমষ্টিতে আপোনালোকে সন্মুখ সন্মুখত ভূপেন্দ্রক দেখিব, ভূপেন্দ্রক দেখিব। কোনকিটা সমষ্টি আপনি চাই থাকুন, আপনি চাই থাকুন। তেখেতে কৈছে 2টা রাখিছো, 2টাতে মই খেলিম তেখেতৰ বিৰুদ্ধে। যদি অসমৰ মুখ্যমন্ত্রীয়ে যিবিলাক সংখ্যা কৈ আছে সেইবিলাক সংখ্যা অসমৰ ৰাইজে দিয়ে, তেতিয়াহ'লে মই কম যে অসমৰ ৰাইজক তেওঁ যিমান প্ৰতাৰণা কৰিলে, প্ৰবঞ্চনা কৰিলে, প্ৰলোভন দিলে, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ, অসম চুক্তিৰ 5নং-6নং দফাৰ ৰূপায়ণ, ব্ৰহ্মপুত্ৰ খানি 2 পাৰে এক্সপ্ৰেছ হাইৱে বনাব, 16 তারিখে বিজেপি আহিব, 17 তারিখে টোপোলা বানিব, 18 তারিখে বিদেশী যাবগে, এইবিলাক কথা অসমৰ মানুহে পাহৰিলে বুলি হিমন্ত বিশ্ব শর্মাই ভাবি লৈছে। এই যে 27খন টুলগেট বনাইছে রাস্তার উপর, এই যে 2000খন নতুন যে মদৰ দোকান খুলিলে, 2000খন যে স্কুল গাঁৱত বন্ধ কৰি দিলে, অঙ্গনাবাদী কর্মী ৰাজপথত, আশা কর্মী ৰাজপথত, গাঁও বুঢ়া ৰাজপথত, আজি টেটৰ শিক্ষক ৰাজপথত, কম্পিউটাৰ টিচাৰ ৰাজপথত, ভেনচাৰ স্কুলৰ শিক্ষক ৰাজপথত, এই ৰাজপথত আন্দোলন কৰা মানুহে এই ইলেকশ্যনত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। OPS অল পেঞ্চন স্কিম যিসকলে বিচাৰি আছে খেতিয়কসকলে সিদ্ধান্ত ল'ব এই লোকসভা নির্বাচনত, খেতিয়কসকলে সিদ্ধান্ত ল'ব, শ্রমিকসকলে সিদ্ধান্ত ল'ব, নিবনুয়া যুবক যুবতী 2 কোটিকে চাকরি দিম বলে কৈছিলে তেওঁলোকে সিদ্ধান্ত ল'ব। হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় 2টা সমষ্টিপা খেলিবলৈ ঠিক কৰিছে। এই 2টা সমষ্টিতে আপোনালোকে সন্মুখ সন্মুখত ভূপেন্দ্রক দেখিব, ভূপেন্দ্রক দেখিব। কোনকিটা সমষ্টি আপনি চাই থাকুন, আপনি চাই থাকুন। তেখেতে কৈছে 2টা রাখিছো, 2টাতে মই খেলিম তেখেতৰ বিৰুদ্ধে। যদি অসমৰ মুখ্যমন্ত্রীয়ে যিবিলাক সংখ্যা কৈ আছে সেইবিলাক সংখ্যা অসমৰ ৰাইজে দিয়ে, তেতিয়াহ'লে মই কম যে অসমৰ ৰাইজক তেওঁ যিমান প্ৰতাৰণা কৰিলে, প্ৰবঞ্চনা কৰিলে, প্ৰলোভন দিলে, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ, অসম চুক্তিৰ 5নং-6নং দফাৰ ৰূপায়ণ, ব্ৰহ্মপুত্ৰ খানি 2 পাৰে এক্সপ্ৰেছ হাইৱে বনাব, 16 তারিখে বিজেপি আহিব, 17 তারিখে টোপোলা বানিব, 18 তারিখে বিদেশী যাবগে, এইবিলাক কথা অসমৰ মানুহে পাহৰিলে বুলি হিমন্ত বিশ্ব শর্মাই ভাবি লৈছে। এই যে 27খন টুলগেট বনাইছে ৰাস্তাৰ ওপৰত, এই যে 2000খন নতুন যে মদৰ দোকান খুলিলে, 2000খন যে স্কুল গাঁৱত বন্ধ কৰি দিলে, অঙ্গনাবাদী কর্মী ৰাজপথত, আশা কর্মী ৰাজপথত, গাঁও বুঢ়া ৰাজপথত, আজি টেটৰ শিক্ষক ৰাজপথত, কম্পিউটাৰ টিচাৰ ৰাজপথত, ভেনচাৰ স্কুলৰ শিক্ষক ৰাজপথত, এই ৰাজপথত আন্দোলন কৰা মানুহে এই ইলেকশ্যনত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। OPS অল পেঞ্চন স্কিম যিসকলে বিচাৰি আছে খেতিয়কসকলে সিদ্ধান্ত ল'ব এই লোকসভা নির্বাচনত, খেতিয়কসকলে সিদ্ধান্ত ল'ব, শ্রমিকসকলে সিদ্ধান্ত ল'ব, নিবনুয়া যুবক যুবতী 2 কোটিকে চাকরি দিম বলে কৈছিলে তেওঁলোকে সিদ্ধান্ত ল'ব।